গৌৰৱ গগৈ জিন্দাবাদ। গৌৰৱ গগৈ জিকিছে, গৌৰৱ গগৈ আহিছে, অসমীয়াৰ সুযোগ্য সন্তান গৌৰৱ গগৈ জিন্দাবাদ। অসমীয়াৰ সুযোগ্য সন্তান গৌৰৱ গগৈ জিন্দাবাদ। যোৰহাটৰ সুযোগ্য সন্তান গৌৰৱ গগৈ জিন্দাবাদ। সন্তান গৌৰৱ গগৈ জিন্দাবাদ। যোৰহাটৰ সুযোগ্য সন্তান গৌৰৱ গগৈ জিন্দাবাদ। দিল সে কহো জিন্দাবাদ, প্যাৰ সে কহো জিন্দাবাদ। গৌৰৱ গগৈ জিকিছে, গৌৰৱ গগৈ জিকিছে, আমাৰ গৌৰৱ আহিছে, আমাৰ গৌৰৱ জিকিছে, আমাৰ গৌৰৱ আহিছে, অসমৰ গৌৰৱ জিকিছে, আমাৰ গৌৰৱ আহিছে, অসম গৌৰৱ গৌৰৱ গগৈ জিন্দাবাদ। অসম গৌৰৱ গৌৰৱ গগৈ জিন্দাবাদ। লোকসভা সাংসদ গৌৰৱ গগৈ জিন্দাবাদ। লোকসভাৰ বাক গৌৰৱ গগৈ জিন্দাবাদ। দিল সে কহো জিন্দাবাদ, গৌৰৱ গগৈ জিন্দাবাদ। ভূপেন বৰা জিন্দাবাদ। অসম প্ৰদেশ কংগ্ৰেছ জিন্দাবাদ। ৰাহুল গান্ধী জিন্দাবাদ। মল্লিকাৰ্জুন খৰ্গে। আজি অসমবাসীৰ কাৰণে তথা যোৰহাট আৰু মাজুলীবাসীৰ কাৰণে অতি এটা আনন্দৰ দিন। আমাৰ ভাৰতবৰ্ষৰ সৰ্বোচ্চ একদম শ্ৰেষ্ঠ সাংসদ হিচাপে খ্যাতি অৰ্জন কৰা আমাৰ যুৱনেতা গৌৰৱ গগৈ ডাঙৰীয়াক যোৰহাট লোকসভা সমষ্টিত আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু আমি যোৰহাটবাসী তথা মাজুলীবাসী অতি আনন্দিত, যিহেতু মাজুলীৰ 90% মানুহে আমাক এজন সুযোগ্য প্ৰাৰ্থী, লোকসভা নিৰ্বাচনৰ সুযোগ্য প্ৰাৰ্থী লাগে বুলি আমাক সকলোৱে কয় যে গৌৰৱ গগৈ আপোনালোকে আনক। আমি দল মত নিৰ্বিশেষে সেই গৌৰৱ গগৈক আমি আগন্তুক লোকসভা নিৰ্বাচনত আমি ভোট দিম আৰু সেই আশা আমাক পূৰণ কৰিলে আমি সেই গতিকে অসম প্ৰদেশ কংগ্ৰেছ কমিটি তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ যে আশা, আমাৰ আকাংক্ষা বুজি পাই আমাৰ যোৰহাট লোকসভা সমষ্টিত আগন্তুক নিৰ্বাচনত, লোকসভা নিৰ্বাচনত আমাৰ মনে ভবা প্ৰাৰ্থীগৰাকীক সাংসদ হিচাপে আমাক পাই আমি মাজুলীবাসী আজি অতিকৈ উৎফুল্লিত হৈছোঁ। যোগ্য সন্তান ভাৰতবৰ্ষৰ জনপ্ৰিয় যুৱকণ্ঠ অসম গৌৰৱ গৌৰৱ গগৈক যোৰহাট লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ বাবে আজি মাজুলীবাসী উৎফুল্লিত হৈ পৰিছে। সমগ্ৰ মাজুলীবাসীয়ে আজি গৌৰৱ গগৈক আদৰিবৰ বাবে ৰৈ আছে। গৌৰৱ গগৈ যিহেতু অসমৰে সম্পদ নহয়, ভাৰতবৰ্ষৰ সম্পদ, গতিকে আজি যোৰহাটৰ দৰে এটা গৌৰৱ উজ্জ্বল সমষ্টিত তেওঁৰ দৰে এজন ব্যক্তিক প্ৰাৰ্থিত্ব দিয়াৰ বাবে আমি উৎফুল্লিত হৈ পৰিছোঁ আৰু সমগ্ৰ মাজুলীবাসীয়ে তেওঁক ভোট দিবৰ বাবে বাট চাই আছে। গোটেই মাজুলীবাসী ৰাইজ, আমাৰ যুৱ প্ৰজন্ম এই ৰাতি ওলাই আহিছে, আনন্দ উৎসাহত উৎফুল্লিত হৈ পৰিছে। গতিকে এইবাৰ খেলখন আমি ইমান ভবা নাই যে গৌৰৱ গগৈৰ ওচৰত এজন নিমাতী কন্যা তপন গগৈ কোনো কাৰণে ফেক্টৰ হ'ব নোৱাৰে, ইমান এটা চিন্তা কৰা নাই। আমি গৌৰৱ গগৈ কোনো প্ৰতিদ্বন্দ্বিতা নোহোৱাকৈ বিপুল ভোটত আগবাঢ়ি যাব, ওলাই যাব, আমাৰ সেইটো বিশ্বাস।